গুৱাহাটী টাইমছৰ বাতৰিৰ প্ৰভাৱ। সৃজনগাম ব্লক কংগ্ৰেছৰ সভাপতিৰ প্ৰশংসনীয় পদক্ষেপ। জুইত ভস্মীভূত হোৱা পৰিয়ালক সাহায্য প্ৰদান। যোৱাকালি আবেলি মেৰেছৰ আৰক্ষী চকীৰ অন্তৰ্গত চাইলাবাৰীত গেছ চিলিণ্ডাৰ ফাটি ভয়াৱহ অগ্নিকাণ্ড সংঘটিত হয়। অগ্নিকাণ্ডত জাফৰ আলী আৰু জুৰাণ আলী নামৰ ব্যক্তিজনৰ প্ৰায় 30 লক্ষাধিক টকাৰ সা সামগ্ৰী জুইত ভস্মীভূত হয়। আমাৰ গুৱাহাটী টাইমছত বাতৰি প্ৰকাশ হোৱাৰ লগে লগে সৃজনগাম ব্লক কংগ্ৰেছৰ সভাপতি ছেকান্দৰ প্ৰধানীয়ে উক্ত ঘটনাৰ খবৰ পাই বিধায়কক অৱগত কৰে আৰু বিধায়কৰ নিৰ্দেশ মৰ্মে প্ৰধানীয়ে কিছু আৰ্থিক সাহায্য আগবঢ়ায়। প্ৰধানীয়ে কাপোৰ, লুঙি, কম্বল আৰু 25 কেজি চাউলৰ লগত কিছু সা সামগ্ৰী আগবঢ়ায়। স্থানীয় ৰাইজে ছেকান্দৰ প্ৰধানীৰ লগতে বিধায়কক ধন্যবাদ জ্ঞাপন কৰিছে। মই যেতিয়া আহিলোঁ দেখিছোঁ মানে গোটেইখিনি ঘৰ জাহ গৈছে। পিছত আমি আমাৰ চিজনগ্ৰাম ব্লকৰ নৱনিযুক্ত সভাপতি ছেকেণ্ডাৰ প্ৰধানী ডাঙৰীয়াক অৱগত কৰিলোঁ। তেওঁ শুনাৰ লগে লগে তেওঁ যি আমাৰ এই জাফৰ আলী নামৰ যিজন ব্যক্তিৰ ঘৰ জাহ গৈছে শুনাৰ লগে লগে তেওঁ আহি মানে চাউল, কাপোৰ কানি, কাৰণ তেওঁলোকে একো বস্তু ওলাব পৰা নাই, সেইকাৰণে তেওঁ শুনি লগে লগে কাপোৰ কানি চাইল ডাইল তেওঁ আনি এই দুখীয়া মানুহজনক সহায় কৰিলে। সেইকাৰণে আমি বঙাইগাঁও জিলা এনএছৰ পৰা আমি ছেকেণ্ডাৰ প্ৰধানী ডাঙৰীয়াক আন্তৰিক কৃতজ্ঞতা ধন্যবাদ জনাইছোঁ। আৰু তেওঁ যাতে অনাগত দিনত যাতে সদায় আমাৰ ৰাইজৰ মাজত থাকে সেইটোৱে আমি বিচাৰিছোঁ। এনএছৰ তত্ত্বাৱধায়ক আমাৰ সমষ্টিৰ সন্মানীয় মিৰাজুল চাহাবে আমাক খবৰ দিলে যে এনেকৈ জাফৰ আলী নামৰ ব্যক্তি এজনৰ ঘৰখন সম্পূৰ্ণ বস্তুগত হৈছে পুৰি। তেওঁ লগে লগে মই বিধায়ক চাহাবক অৱগত কৰালোঁ। বিধায়ক চাহাবে ব্যস্ততাৰ কাৰণে আহিব পৰা নাই। তেখেতে লগে লগে মোক পৰামৰ্শ দিছে যে সেইটো ঘৰত যাব লাগে আৰু কিছু চাউল দাউল, যিহেতু সৰু ল'ৰা ছোৱালী আছে, কাপোৰ ব্যৱস্থা কৰি দিব লাগে। আৰু বিধায়ক চাহাবৰ পৰামৰ্শমতে ইয়াত আহি উপস্থিত হৈছোঁ আৰু বিধায়ক চাহাবে এটা বাৰ্তা প্ৰেৰণ কৰিছে যে অহাকালি তেখেত এই পুৰি যোৱা, জ্বলি যোৱা ঘৰখন ভিজিট কৰিব আহিব, এইখিনি চাৰে আমাক জনাইছে। যিহেতু আপুনি নৱনিৰ্বাচিত সৃজনগ্ৰাম ব্লক কংগ্ৰেছৰ সভাপতি হিচাপে আপোনাৰ প্ৰথম ভূমিকাটো কি থাকিব পাৰে? মোৰ ভূমিকা মানে আচলতে ব্লক কংগ্ৰেছৰ সভাপতি হিচাপে ৰাইজৰ সেৱা আগবঢ়াম। আজি যেনেকৈ খবৰ পোৱাৰ লগে লগে আহিছোঁ। ইলেক্ট্ৰনিক আৰু ঘৰুৱা সামগ্ৰী কিনাৰ কথা ভাবি আছে নেকি কিন্তু প্ৰয়োজন অনুসৰি বাজেট মিলা নাই? তেন্তে চিন্তা নকৰিব, আপোনাৰ চিন্তা দূৰ কৰিবলৈ আছে সঞ্জু এণ্টাৰপ্ৰাইজ। জালুকবাৰীৰ ঈদগাহৰ ওচৰত অৱস্থিত আমাৰ প্ৰতিষ্ঠানত আপুনি অতি কম দামতে কিনিব পাৰিব উন্নত মানৰ ইলেক্ট্ৰনিক আইটেমছ। আমাৰ প্ৰতিষ্ঠানত উপলব্ধ প্ৰতিটো সামগ্ৰীতেই দিয়া হয় 10-50% ৰেহাই। অতি কম দামত আপুনি কিনিব পাৰে আখাৰী ব্ৰেণ্ডৰ টিভি, ফ্ৰিজ, এচি, ৱাটাৰ পিউৰিফায়াৰ, ৱাশ্বিং মেচিন, অটিজি, মাইক্ৰৱেভ, কিটচেন চিমনি ইত্যাদিৰ লগতে উপলব্ধ ব্ৰেণ্ডেড চোফা, টেবুল, চেয়াৰ, বিছনা আৰু বিভিন্ন ঘৰুৱা সামগ্ৰী। তেনেহ'লে পলম কিহৰ, আজিয়ে আহক সঞ্জু এণ্টাৰপ্ৰাইজলৈ আৰু পকেট খালী নকৰাকৈয়ে আপোনাৰ ঘৰখন ভৰাই তোলক।